খাই চাই মারি ফিটিং হয়ে আইছো এতিয়া সরকারি চাকরিয়াল যেন লাগিছে না এ কেলে না লাগিব ও আঙ্কেল আজি এটা কথা মনত পৰি গৈছে জানেনে কোৱাছো তাৰ মানে আমি স্কুলত পঢ়ি থাকোঁতে এবাৰ আমাৰ স্কুললৈ এজন অফিচাৰ আহিছিল অ কিবা চিনি পাও লাগিছে কি মোক চিনি পোৱা নাই ঐ কলিতা মই গজেন কেওঁ কেওঁ যা অবৈধ ব্যৱসায় ৱাই দোকান সোপা কেনেকে চলি আছে তেনেহলে আরে দোকান দি পেলাইতো মানুহে ঘৰ বনোৱাই ঘৰ বনায়ে আছে গাড়ী কিনাই কিনিয়ে আছে কেওঁত আপুনি কলৈ যায় অফিচলৈ যাওঁ আপোনাৰহে অফিচ আছে নেকি মোৰ অফিচ অফিচ নাই এই কণ্ঠলিং উঠি কিয় মাৰিছে কেনেকুৱা লাগিছে অফিচা অফিচা লাগিছেনে অ বাবা অ তই হবলৈ ইয়াতে থাক অ মা মই এই ঘৰটোতে থাকো বোৱাৰীজনী এতিয়াহে মাকৰ ঘৰলৈ যাব লাগে নে আমি আহিম বুলি কোৱা নাছিলি নেকি কৈছিলো মাকৰ ঘৰত বোলে কিবা বিশেষ কাম এটা আছে এই যোৱাবাৰ আমাৰ গাঁৱৰ যে হৰে সি আহিছিল নহয় সি আহি পেলাই কৈছিলে বোলে একেবাৰে মানে ডাক বুংলাতকৈও বোলে ডাঙৰ ঘৰ সেই আমাৰ গাঁৱৰ পঞ্চায়তৰ সভাপতিৰ ঘৰটোতকৈও বোলে ডাঙৰ হ'ব হ'ব বলচোন বল অ অ আহক আহক এইটোৱে ঘৰ ডাঙৰ নহয় জানো মই পইচা দিহে থাকো এ ঘৰনো কি কথা অ মানুহজনী থকা হলে ভাল আছিল হ'ব তই বলচোন সেইটো অ তহঁতে অকণমান ৰ মই ঘৰৰ চাবিটো ওলাই গ'লে মালিকৰ হাতত দি থৈ যাওঁ ক'ৰবাত হেৰে যাব পাৰে নহয় মই লৈ আহোঁগৈ ৰ হেৰা কথাবোৰ দেখোন আমি ভবাৰ দৰে নহয় হে এনেইতো বহু কথাই শুনিছিলো গোটেইখন ধোঁৱা কোৱা এৰা এই মানুহবিলাকৰ মুখত যে কি কথা ওলায় আপুনি আহিলে অ' বেগ চেগ লৈ আহিলে একেবাৰে হয় বাইদেউ কথা এটা আছিল অ' মোৰো আপোনাৰ লগত এটা কথা আছে মই এখেতৰ পৰা এনেই গালি খাই আছো সেই নহয় ঘৰটোত থাকিব কোন মোৰ মা আৰু দেউতা থাকিব তাকে আপোনাক ক'বলৈ আহিছিলো বাইদেউ কথা এটা কওঁ আপুনি মই ইয়াত সদায় থকা বুলি ক'ব পৰিবাৰৰ লগত সদায় থাকে বুলি ক'ব লাগে হেৰি কাক ক'ব লাগে পুলিচত নেকি এইবিলাক পুলিচ চুলিচৰ ঝামেলাত সোমাবলৈ নাই দে কৈ দিলোঁ কিন্তু নহয় বাইদেউ মোৰ মা আৰু দেউতাক তেওঁলোক গাঁৱৰ ঘৰৰ পৰা আহিছে মই থকা ঠাইলৈ নিব নোৱাৰো বাবেহে ইয়াতে ৰাখিছো বুজিছেই নহয় নাই নাই ঠিকেই আছে মা দেউতা হয় খৰচটো অকণমান কৰিব লাগিবই ভালেই কৰিছে ভালেই কৰিছে আৰু কাৰোবাৰ ভালৰ কাৰণে দুটা এটা মিছা কথা ক'ব পাৰি ঠিক আছে বাৰু হ'ব আহিছো বাইদেউ আপুনি অকণমান চাব আৰু লাগিলে ঘৰ ভাড়াটো আৰু মই বঢ়াই দিম নাই নালাগে হ'ব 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 আহিছো হয় কি মানুহ এইটো ইমানে যদি টকা আছে ডাঙৰ ভাল ঘৰ এটা ভাড়ালৈ নলয় কেলে অ' নহয় মাক দেউতাক আহিছে কাৰণেহে খৰচ কৰিছে চাগে এনেই চাগে গিৰিয়েক ঘৈণীয়েকে থাকে আৰু কানিমুনি ক'ৰবাত কেনেবাকে ঠিকে আছে হেৰি এইটোনো বাৰু ঘৰ হ'লনে মানুহ থকা ঘৰ যেন লগাই নাই তুমি বৰ বেছি চিন্তা কৰা হে চহৰত মানুহবোৰ এনেকেই থাকে আপুনি কেনেকে জানিলে চহৰত মানুহবোৰ এনেকে থাকে বুলি ডেকা বয়সত এবাৰ আহিছিলো নহয় ঠাইতে তোমাৰ পাকঘৰ ঠাইতে খোজ কৰা ঘৰ ঠাইতে খোৱা ঘৰ তথাপিও মাইকী মানুহ থকা ঘৰ যেন লগা নাই দেখোন এইবাৰ আকৌ কলৈ গ'ল জানো আমাক সোমাই থৈ কলৈ গ'ল বা বাটত হোটেলত সোমোৱাই চাহ খুৱাই আনিলে পিছে এতিয়া ভাতৰ কি হ'ব কিবা এটা ৰান্ধি খাবলৈ ইয়াত দেখোন যা যোগাৰ একোৱেই নাই ব'লা পাকঘৰলৈকে ব'লা ছাৰ মই গৈ থাকোঁ এওঁ কোন এওঁ মানে আমাৰ মাজে সময়ে গেছ আনি দিয়ে অ' তুমি যোৱা ঠিক আছে ছাৰ আহিছোঁ অঁ যোৱা ব'ল মই চিলিণ্ডাৰটো লগাই দিওঁ বজাৰ কৰি লৈ আহিছোঁ তই ধুনীয়াকৈ ভাত বনা বহুত ভোক লাগিছে ব'ল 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 পিছে ৰচোন মই আকৌ সেইটো জ্বলাব নোৱাৰো নহয় হ'ব মই আছোঁ নহয় বহুদিন হ'ল তোৰ হাতেৰে মই বনোৱা পোৱা নাই আহ বনাবি আহ ব'ল ব'ল ব'ল
এৰা মাকে ৰন্ধা খোৱাত ঘৈণীয়েকবোৰে ক'ত দিব পাৰিব। এইখন বৰ কোমল বহিয়ে ভাল লাগিছে। তেৰি কা কোনেনো ফোন কৰে অ? এই গেলা গৰমত কেতিয়া ঘৰ পাওঁ কেতিয়া ঘৰ পাওঁ লাগে। অ হেল্ল' কোনে হৈছে? হয় কি কোনে মাৰিব খুজিছিল? আই চিউত হে ভগৱান, ইমান ফূৰ্তিত যোৱা মানুহজন এতিয়া আই চিউ পালেগৈ। কিন্তু তেওঁক কোনে মাৰিব খুজিছিল? আচৰিত, নাই নাই খবৰ এটা কৰিবই লাগিব, কাপোৰ কানিকেইটা সলাই লওঁ। আৰে কুঞ্চা, অ কুঞ্চা, আৰা কুঞ্চা, অ হেৰা কুঞ্চা, হেৰা ক'তনো যায় মানুহবিলাক, আৰা কুঞ্চা। বান্দি হাজিৰ হ'ল, আদেশ কৰক মালিক। হেৰা এই থাকলা ছেক্টৰ যে জয়ন্ত দাস, তাৰ নিচিনা কমেডি কৰিব নালাগে, কোনেও নাহে। পানী এগিলাচ আনা যোৱা। পানী এগিলাচ কিয়, এভাল্টি আনি দিম। হা, আমি কাম কৰা মানুহহে এইখন ঘৰৰ, অকল খাই খাই হজমহে কৰি আছো। হে ভগৱান, হেৰা মই এফালে ওলাই যাব লাগে। এ হ'ব দিয়া, মই নিজে লৈ খাম। আচ্ছা এই মুন কলৈ গ'ল? মুন, অ মালিকৰ খিদমতত মানে ল'ৰা মাইকী সকলো হাজিৰ হ'ব লাগিব নহয় জানো? হা ঠিকেই, মোৰ ল'ৰাও এখন ঘৰত কাম কৰিয়ে থাকিব লাগিব, কাম কৰা মানুহ হৈয়ে তাৰ জীৱন যাব। আপুনি ভুল নুবুজিব, ক্ষমা কৰিব মালিক, সি অকণমান ওলাই গৈছে, আজিৰ পৰা এনেকুৱা ভুল নহয়। এবাৰ হাস্পাতালৰ পৰা আহোঁ, তাৰপিছত যিমান মন যায় কামুৰিবা, দৰকাৰ হ'লে বহলিয়াই পেলাবা। হস্পিটেল কেলে? এই কেওঁ বোলে অফিচৰ পৰা আহি থাকোঁতে কোনোবাই ডিঙিত ফাঁচ লগাই পেলাই মাৰিব খুজিছিল, কোনো মতেহে বাচিছে বোলে। কিয় যে বাচিল? হা, অ হেৰি তাকে তাৰ পৰা আহোঁ অলপমান। কেওঁতক মাৰিব খুজিছিল? হেৰি কোনোবা উগ্ৰপন্থী সংগঠন নেকি? ক'ব নোৱাৰো বুইছে, এইবিলাক উগ্ৰপন্থীয়ে নে নম্ৰপন্থীয়ে কেনেকৈ জানিবা। ঘৰ পাওঁতে ফোনটো আহিল, তাকে বোলো মই কাপোৰ কানি সলাই ওলাই যাওঁ, তুমি পানী, এ হ'ব দিয়া নিজেই কৰিম দিয়া। হে ভগৱান, পুলিচৰ লগত তই কেনেকৈ থাক, ভয় নালাগে? লাগে মানে তেনেকৈ নালাগে, মইনো লগ পাওঁ ক'ত, কামৰ পৰা আজৰি পালেহে। অ' মা, তই গেছটো জ্বলাব পাৰিবি নহয়? এই ৰচোন, পাহৰিছোঁৱেই নহয়, এনেকৈ ডিঙি চেপি কেলৈ মাৰিবলৈ লৈছিল বাৰু, কিবা গম পায় নেকি? জানো, মানুহটো পুলিচে ধৰিছে, জেৰা কৰি আছে। কেলে এবাৰ পুতেৰে দাঁতত ঘঁহা মলম এটা আনি দিওঁতে মুখত ঘঁহি কি হৈছিল? ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল, আগবঢ়াইছে ছুপাৰ বেছমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল বেছমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা, বিভেলছো কিচমিচ পেলেটেলো, অটল অটো গুড নাইট ফাস্ট গার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর চকি অর নথিং, ওয়াইল্ড স্টোন কোড টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস দিস প্রেসার কুকার, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট, সাইকেল পিওর আগরবাতি, চেভরোলেট বিট, আৰু নিহাৰ জেসমিন। উহ ৰাম, তহঁতে ইমান চিন্তা কৰিব নালাগে নহয়, ৰাতিটো পাৰিবি, দুৱাৰ খিৰিকীবিলাক ভালকে মাৰি ল'বি, ওচৰতে মালিক থাকে, ওপৰত পুলিচ এটাও থাকে। কি পুলিচ থাকে? হে ভগৱান, পুলিচৰ লগত তই কেনেকৈ থাক, ভয় নালাগে? লাগে মানে তেনেকৈ নালাগে, মইনো লগ পাওঁ ক'ত, কামৰ পৰা আজৰি পালেহে। অ' মা, তই গেছটো জ্বলাব পাৰিবি নহয়? এই ৰচোন, পাহৰিছোঁৱেই নহয়, এইখন হাতেৰে কেতাপকে মাৰিম, তাৰপিছত তোৰ বাঁহতখনৰ সেইটো ঘূৰাই দিম। এ হ'ব দে, পাৰিম যা। মায়ে কিন্তু খেলি মেলি কৰিব দেই, ফ্ৰীতে গেছ আমাৰ তাতো দিছে, মইহে ল'বলৈ দিয়া নাই দেই, সেইডালৰ জুইত কত মানুহ মৰিছে। শুনিলি, বাপেৰে ভাবিছে মই একোৱেই নাজানো। হেৰা জনা নজনা পাছৰ কথাহে, কিবা এটা হবলৈ হলে মাত এষাৰ মাতিবলৈও দেখোন মানুহ নোহোৱা হব। হব দে, তহঁতে এতিয়া ধুনীয়াকে থাক, খাই বৈ ভালকে থাক, মই কাইলৈ ৰাতিপুৱা 11টামান বজাতহে পামহি, ডিউটি আছে নহয়, যদি কিবা অসুবিধা পাওঁ মোক এটা ফোন কৰিবি। অ' ফোন নাই নহয়। ফোন আকৌ কেলেও, সেইডালৰ বৰ খৰচ,
তই মইনা দোকানলৈ ফোন কৰিলে মোৰ পৰা 10 টকা লয় আৰু মই ফোন কৰিলে 20 টকা লয় কি মই ফোন কৰিলে 20 টকা লয় বুজিছ গাঁৱত এতিয়া নাম এখাৰ পাতিলেও পইচা দিহে মানুহ আনিব লাগে কাৰো সময় নাই সব পইচা খেলা ঐ ৰসুন ৰ তহঁতৰ দেখোন ইয়াত এটাও কাপোৰ কেন দেখা নাই ভাবিছিলোঁ মই তোৰ কাপোৰ কেইটামান ধুই দিওঁ বুলি টেপততো পানী আছেই মোৰ কাপোৰ ডিউটি যে কৰোঁ তাত ধোৱা মানুহ আছে তহঁতে এইবোৰ চিন্তা কৰিব নালাগে তহঁতে ভালকে খোৱা বোৱা কৰি ইয়াত থাক দুৱাৰ খিৰিকীবিলাক ভালকে মাৰি ল'বি মই যাওঁ যা অৰা কেওঁত বাচিল বুইছা মই যাওঁতে অক্সিজেন এৰাইছে আই চিৰ পৰা উলিয়াইছে আৰু মানুহটোৱে দুখ পোৱাতকৈ ভয় খাইছে বেছি তাকেই বুইছেনে কোনোবাই বোলে গুলিয়াই মাৰিছে সেইটোও এটা কথা বোলে ক'ৰবাত বম ফুটিছে সেইটোত মৰিছে সেইটোও শুনিবলৈ ভাল এনেকে ডিঙি চেপি কেলে মাৰিবলৈ লৈছিল বাৰু কিবা গম পায় নেকি জানো মানুহটো পুলিচে ধৰিছে জেৰা কৰি আছে আমাৰ কলিতা পুলিচো তাতে আছে মই আৰু বৰানীয়ে কি ক'লে বৰানী পুৰা কথাটো শুনিবাতো ফেট তুলি উঠে খালি মই বৰা বৰানী তাৰ পৰা গুচি আহিলো এতিয়া তাতে ব্ৰহ্মণী আৰু কেওঁটনি আছে ৰাতি চাগে একেখনততে আহোঁতে গা হাতখন নাটখন কৰি আহিছে নহয় সেইখন সৌভাগ্য হোৱা হ'লেতো ভালেই আছিল নহয় মানে কি আৰু মই চিটি বাছত আহিলোঁ আৰু তেওঁলোক দুজনক কোনোবা চিনাকি মানুহ এজনে গাড়ীত ঘৰত থৈ যাম বুলি লৈ আহিলে লগ নধৰিলে মানে ঘটনাটো হৈছে কি সাধাৰণতে মাইকী মানুহ থাকিলেহে মানুহবিলাকে লিফ্ট দিয়ে এৰা আহিলো দিয়া কিবা কৰি আৰু কলিতা পুলিচ আহিলে গম পাম আচল ঘটনাটো কি আপোনাক এটা কথা কোৱাই হোৱা নাই নহয় ভাড়াতীয়া আহিলে দেই আপুনি অফিচলৈ যোৱাৰ পাছতে আহিলে কোন কোন আহিছে মাক আৰু দেউতাক আহিছে গাঁৱৰ পৰা মোৰ বোধেৰে তেওঁলোকে ইয়াত যিটো ভাড়াঘৰত থাকে তেওঁৰ পৰিবাৰৰ লগত সেইটো বৰ ভাল নহয় নেকি মাক দেউতাকক চাগে ৰাখিব নোৱাৰি তাত সেইকাৰণে এইটো ঘৰ লৈছে আৰু এটা কথা তেখেতে কৈ গৈছে যে তেখেতে ইয়াতে থাকে বুলি মাক দেউতাকক ক'বলৈ কৈছে লগত পৰিবাৰক লৈ বেটা সি মিছা কথা ক'বলৈ আমাক এক্সট্ৰা পইচা দিছে অৱশ্যে 5000 টকা দিছে আৰু লাগিলে দিম বুলিও কৈছে কি কোৱা হে আৰু লাগিলে দিম বুলি কৈছে অৱশ্যে বেয়া নহয় কথাটো বিচাৰ নাই এনেকৈ হ'লেচোন আমাৰ ভাড়া দুগুণ তিনিগুণ চাৰিগুণ বাঢ়ি গৈ থাকিব যেনেকৈ পাৰা ৰাখি থৈ দিয়া বুজা নাই জাৰ্চি গাই গাখীৰ ওলাই থাকিব গুড নাইট এয়া কালি তোমাক বাঁহতে ঘূৰাবলৈ কোৱা নাছিল ক'তনো বাঁহতে ঘূৰাবলৈ কৈছিল পোহাতেৰে ঘূৰাবলৈ কৈছিলে এয়া কালি তুমি মোৰ চকুৰ আগতে বাঁওহাতে ঘূৰাই দেখুৱাইছিলা এতিয়া আপুনি এইবোৰ খেলি মেলি নকৰিব দেই মই ভালকে শিকি লৈছো নহয় তুমি কিডাল শিকিছা মোৰ জনা আছে কেলে এবাৰ পুতেৰে দাঁতত ঘঁহা মলম এটা আনি দিওঁতে মুখত ঘঁহি কি হৈছিল পুৰণি উঠিলত মুখখন ধুই দিওঁতে ফেনালত যে চিঞৰ বাখৰখন কৰিছিলা সেইবোৰ পুৰণি কথা সেইবোৰ কথা আকৌ ইয়াত উলিয়াব নালাগে নহয় এই আমুকে আছো কাৰণেহে নহ'লে যে কি দেখা হ'ল নহয় জনা আছে ভালকে মইতো ঠিকেই ঘূৰাইছিলো ঠিকেই ঘূৰাইছিলা যদি জলা নাই কেলে সিও আকৌ এতিয়া আহোঁতে দেৰি হ'ব নহয় তাকেইতো এনেকে গেছ নজ্বলিলে কিন্তু কেতিয়াবা ধুমকৈ ফুটিও যায় গেছ নজ্বলিলে ধুমকৈ ফুটি যায় বুলি আপুনি কেনেকে জানিলেহে কেলে আমাৰ কাষৰ শইকীয়া ঘৰত এবাৰ কি হৈছিল এতিয়া কি কৰোঁ নহলে মালিক তোকে মাতি আনোগৈ মাতি আনকগৈ যাওক সেইটোক আকৌ ভালকৈ চিনিও নাপাওঁ নহয় কি কৰা যায় এতিয়া বাপৰে বাপ কম ভয় খালো না কথাটো কাকতিটা ক'ব লাগিব আজিহে আচল কথা ওলব এইটোৱেই মালিক হয় নেকি গেছটো জ্বলা নাই ফুলগে আই মূৰ্খ গেছটো জ্বলা নাই ভালে হৈছে মোৰ ঘৰটো আকৌ কেনেকৈ চাই হৈ যাব এটা কথা কওঁ প্ৰত্যেকজন পুত্ৰই হওক বা কন্যাই হওক প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে বাপেকজন পৃথিৱীৰ আটাইতকৈ ডাঙৰ আহিলো
বাপরে বাপ কম ভয় খালো না কথা তো কাকতিটা কবা লাগবো আজিহি আসল কথা উলব এইটোই মালিক হয় নেকি টপা যে টপা মানুষের বহুত পয়সা পাতি থাকে বলে কয় মালিকেই হব হেৰি স্যার স্যার মোক কোনি স্যার বলে মাতলা ও নতুন ভারতীয়া ওল্ড ম্যান গুড ডেকা ম্যান বহুত হুলস্থুল ডুইং ভাড়াঘর কলিং বুড়া মানু হয় স্যার বুড়া মানু হুলস্থুল নাই কয় স্যার বড় দিগদার তা হয়েছে সমাধান কই দিয়কসুন হা হা কসম সবে কাম সমাধান করার কানে কুলতে বলিছো কে ভাই আচ্ছা কি হলা গ্যাসটো নজলে গ্যাসটো গ্যাসটো নজলে সমাধান করবা লাগা কি দেল আছে গ্যাস নাই অ্যান্টিভাসেল খালি হয়েছে হে ওয়া কানে আনিছিলু হে এদিন তো আদাই হলেই নে খালি রাতি আনছিল তেতিয়া হলি কে জলা নাই মা কসম এটু কিন্তু বড় বয়া বেমার ডক ও কিবা জাম তাম থাকতে পারে জাম থাকলে কিন্তু ফুটার চান্স আছে এইটু জানু পিছে এতিয়া কি করু আমার ই আকো কিবা দিগদার হলে আপনা খবর দিবল কইছিল ই মানে মূল লড়া তু যে ঘনিয়েক হতে থাকে আমি এলে ফুরিবলে আহিছো এতে থাকে ঘনিয়েকর লগত থাকে ও তার মানে হাজরিকার কথা কইছি তার মাক বাপাক নাকি সিটো ইয়ার পারা যায় ঘনিয়েকর লগতে আছে হাজরিকা নাকি নহয় নহয় দত্ত অতনু দত্ত কেলে চিনি পোৱা নাই নেকি আপুনি মালিক নহয় জানো থেতেরি মই নহয় মই আরে ভারতীয়া ও মই পর থাকু রাম কি গানে চিনি পোৱা নাই মই আকো আপোনাক মালিক বুলি সার বুলি মাতিলু আ উডক উডক সবে মোক সার বুলি মাতে আমি পুলিশত কাম করা মানুটু আপনি মোক সার বুলি মাতিও পারে আচ্ছা আপনি হিগলাখান কথা বাদ দিয়াক আপনি আপনার গ্যাসর কথা চিন্তা করক এতে যদি ফুটপে লাগে এটু ভাড়া ঘর হই নাথকে কিবা হই যাব অ কথাটো মই কাকুতিদাক ইনফর্ম করবা লাগবো মা কসম এতে যদি এটু ফুটপে লাগে কিবা খানে হব মই আহুরবক ইনফর্ম করি হ্যাঁ ফুটিব সর্বনাশ অত আহিলে মই তোতালে যাম বুলি ভাবি আছিলো আচ্ছা আসল কেসটো কি হেতে আসল কথা বাদ দেখে ইতা আপনার ভাড়া ঘর জলি ছাই হয়ে যাব আচ্ছা ভাড়াঘর চলি চাই যাব কোনোবা উগ্রপন্থীয়ে মোর ভাড়াঘরত বোম দিছে নেকি তেরি বোমত কই ডাঙর ঘটনা হে জি বুড়া বুড়ি আগাল থাকে হাতুর বলে গ্যাসটো জ্বলা নাই কিন্তু ফুল গ্যাস গ্যাসটো জ্বলা নাই ফুল আই মূর্খ গ্যাসটো জ্বলা নাই ভালে হইছে এ মোর ঘরটো আগো কেনে কই চাই হই যাব ফুল গ্যাস আতা জ্বলা নাই মানে জাম আছে আর জাম গ্যাস ফুটি যোৱা যে চান্স আছে জানে না আছে কথাটো হয় কিন্তু কেতিয়াবা কেতিয়াবা কেতিয়াবাহে বুড়া বুড়ি হাল আছে কিবা বিপদ চিপদ হব নেকি সর্বজন আমার অবচন ভাড়া ঘরের কিছু কথা শুনা বিবরণ শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন আর সহযোগ করেছে প্রাইম মাস্টার ডয়েল আগবহালে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেলসো কিসমিস পেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর চকি অর নাথিং ওয়াইলস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জেসমিন।